Namaskar, apuni chai ase live hour, moi Jayanta Madhav Goswami. Ghorot uddhar, briddhar konkal. আজি আৰক্ষীয়ে মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিব গুৱাহাটীৰ জ্যোতিকুশীৰ ঘৰৰ ভিতৰত উদ্ধাৰ হোৱা বৃদ্ধাৰ কংকাল ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে ফটাকিল আৰক্ষীৰ লগতে দণ্ডাধীশ উল্লেখযোগ্য যে দেওবাৰে গুৱাহাটীৰ জ্যোতিকুশীৰ ঘৰৰ ভিতৰতে বিছনাত উদ্ধাৰ হৈছিল এগৰাকী বৃদ্ধাৰ কংকাল প্ৰায় 2-3 মাহ পূৰ্বে মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে মাতৃৰ লগতে পুত্ৰ একেলগে থাকে যদিও কোনো লোককে খবৰ দিয়া নাছিল অৱশেষত স্থানীয় লোকৰ সন্দেহ উপজাত খবৰ লোৱাৰ পিছতে উলাল প্ৰকৃত সত্য আৰক্ষীয়ে উদ্ধাৰ কৰে বৃদ্ধাগৰাকীৰ কংকাল বৃদ্ধাগৰাকীৰ পুত্ৰ মানসিকভাৱে অস্থিৰ বুলি জনাইছে সুবুৰিয়াই মৃত বৃদ্ধাগৰাকীৰ নাম পূৰ্ণিমা দে দুবছৰ পূৰ্বে মৃত্যু হৈছিল পূৰ্ণিমা দেৰ স্বামীৰ সমগ্ৰ ৰাজ্য জোকাৰি যোৱা এটা ঘটনা এটা চাঞ্চল্যকৰ ঘটনা 3 মাহ পূৰ্বে মৃত্যু হোৱা এগৰাকী বৃদ্ধাৰ কংকাল ঘৰৰ ভিতৰৰ খোৱা পাতিতে উদ্ধাৰ কৰা হৈছে 3 মাহ ধৰি এই বিষয়ে অৱগত হোৱা নাছিল স্থানীয় লোকৰ সন্দেহ উপজাত ঘৰৰ ভিতৰত প্ৰৱেশ কৰাত সকলো তথ্য ওলাই পৰে মানসিকভাৱে অসুস্থ বৃদ্ধাগৰাকীৰ পুত্ৰ আৰু সেই মানসিক ৰোগী পুত্ৰই হয়তো স্থানীয় লোকক খবৰ দিয়া নাছিল 3 মাহ পিছত এই খবৰ ইতিমধ্যে পোহৰলৈ আহিছে ঘটনাস্থলীত দণ্ডাধীশ উপস্থিত হৈছে আৰক্ষী উপস্থিত হৈছে কংকাল মৰণোত্তৰ পৰীক্ষা কৰা হ'ব আজি মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰিব গুৱাহাটীৰ জ্যোতিকুশীৰ ঘৰৰ ভিতৰত উদ্ধাৰ হোৱা বৃদ্ধাগৰাকীৰ কংকাল ফটাকিল আৰক্ষীৰ লগতে দণ্ডাধীশ উপস্থিত হৈছে দেওবাৰে গুৱাহাটীৰ জ্যোতিকুশীৰ ঘৰৰ ভিতৰত বিছনাত উদ্ধাৰ হৈছিল এইগৰাকী বৃদ্ধাৰ কংকাল কি নাম আপোনাৰ শ্ৰীজয়দীপ দেৱ কি হৈছিলে একো হোৱা নাই নৰ্মেলি যেনেকুৱা হয় বেমাৰ আছিল বাছ কি হৈছিল তাৰপিছত হয়তো তাৰপিছত কি হ'ব ৰাতিপুৱা শুই শুই থাকিব বাছ কি নাম মাৰ শ্ৰী পূৰ্ণিমা দেৱ কি হৈছিল বুলি আজি বহুদিন যাবতো এনেকুৱা অৱস্থা মানে ঘৰটো একদম চাৰিওপিনে জংঘল চাৰিওপিনে হেৰি কোনো এটা মানুহ আহিব নোৱাৰে এই ৰাতি ৰাতি ওলাই পেলাই ৰখি থাকে ইয়াতে ৰাস্তাতে তেতিয়া আমি অলপ ভয় ভয় হৈছে কিয় বা ৰখি থাকে এনেকুৱা ৰাতি তাৰপিছত কিছুদিন আগতো এনেকুৱা মাকক গালি পাৰি দেউতা থাকোঁতে দেউতাৰ লগত খুব অত্যাচাৰ কৰিছিলে ল'ৰাটো মানে অলপ পাগল টাইপৰ হৈ গৈছে সেই মানে নিজৰ হেৰি বুলি হেৰি নাই নিজৰ পৰা হেৰি কৰা নাই তেতিয়া সি দেউতাককো খুব হেৰি কৰিছিলে মাককো হেৰি মাকক কিছুদিন আগতে কৈছে মানে কাৰো লগত মিলিব নিদিয়ে এইকেইদিনত এই দাদাক বোলে কৈ আছে এই ওচৰত যে আছে দাদা এই দাদাক কৈ আছে দাদা আহি আছে কি হ'ল তোৰ এনেকুৱা এনেকুৱা অৱস্থা চাৰিওপিনে জংঘল হৈছে তই কিয় চাফা কৰা নাই তেতিয়া বোলে ল'ৰাটোৱে কৈ আছে মোৰ দেউতাও গ'ল মাৰ লগত দেউতাৰ লগত মাও গৈছে এতিয়া মই অকলে আছোঁ মই অকলে থাকোঁতে তাৰপিছত কৈ আছে অকলে থাকোঁতে মই এতিয়া মই যেতিয়া মোৰ লগত কোনোবা আহিব তেতিয়াই মই চাফা কৰিম আমি ডাইৰেক্টো সোমাব নোৱাৰোঁ সোমোৱাটো আমাৰ হেৰি নাই তালা দিয়া আৰু চব সময় এনিটাইম তাই সি তালা মাৰি ৰাখে ক'ৰবাত বজাৰত যায় বজাৰত খোৱা বস্তু ৰেডিমেড আনে ৰেডিমেড আনি ঘৰত খায় ঘৰত পানীও নাই মেচিনটোও বেয়া হৈছে বাহিৰৰ পৰা খোৱা আনি পেলাই পেকেটিং খোৱা আনি পেলাই মাক আৰু পুতেকে খাইছিলে ইমান দিন এতিয়া মাকটো নাই ল'ৰাটোৱে অকলে মানে খাই খাই ঘৰতে থাকে আৰু এতিয়া দেখিছোঁ কাৰেণ্টটো নাই কেণ্ডেল জ্বলাই ৰাখে ৰাতি আহোঁ মই দোকানৰ পৰা আহি পেলাই চাই কেণ্ডেল জ্বলোৱা তেতিয়া সেই সময়ত মই ভাবোঁ মানে আমি মানে সকলোৱে কওঁ আৰু কিবা হ'ল কিবা আছে নাই তেতিয়া ৰাতিপুৱা সুধোঁ কি হ'ল তোৰ মাক এনেকুৱা খেদি আহে কাৰণ ল'ৰাটো এজনক ছাইডৰ মানুহজনক কৈছে মোৰ মা জীয়াই আছে খোৱালৈ আহিল আৰু এজনক কৈছে মাইটো আছে লৰিব চৰিব নোৱাৰে মোক কৈছে মায়ে দেউতাৰ ওচৰত গুচি গৈছে প্ৰায় 3 মাহ হৈ গ'ল আৰে মানে মই ডাউট হৈ গ'ল এক একজন মানুহ তাত এটা এটা কথা কিয় কৈ আছে বোধহয় তাৰ মাতো নাই গতিকে মোৰ ছাছপেক্টৰ ভিত্তিত এই পিছতে তাৰ মোমাই আৰু মহা আহিল অহাৰ পিছতে মই আমি আলোচনা কৰি থানাত পঠিয়াই দিলোঁ যে আপুনি থানাত যাই কিনে আপুনি কথাটো অফিচাৰক জনাওক যে মোৰ মায়েকক মোক চাব নেদে গালি গালাজ কৰে আৰু মই আহি আছোঁ 3-4 মাহ ধৰি মোক চাব নেদে তেতিয়া থানাৰ পৰা মানুহ আহিব আহিলে গম পোৱা যাব বা আমি বুজি পাম যে আছে না নাই তাৰপিছতে থানাৰ পৰা পুলিচ আহি অহাৰ পিছতে গম পালে গ'লে যিহেতু হৈছে আনুমানিকটো ক'ব নোৱাৰে তেনেকৈ একদম মানে শুকাই গৈছে
আমাৰ সতীৰ্থ সাংবাদিক উৎপল হালৈ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত। উৎপল, যোৰহাট কাণ্ডৰ পুনৰাবৃত্তি, তিনিমাহ পূৰ্বে এগৰাকী বৃদ্ধাৰ মৃত্যু হ'ল, এই ঘটনা, এই চাঞ্চল্যকৰ ঘটনা শেহতীয়া আৰু কি খবৰ আছে, আৰু আজি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈ ইতিমধ্যে ফটাশিল আৰক্ষী উপস্থিত হৈছে, আৰু কি তথ্য আছে? হয় চাওক, যোৱাকালি সন্ধিয়াৰ ভাগত যি ঘটনা পৰলৈকে আহিছিলে, সেই ঘটনাৰ প্ৰতিটো খবৰ পুংখানুপুংখভাৱে আমি নিউজ18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক জনাই গৈছিলোঁ। আৰু আজিৰ দিনটো যদি আপডেট বুলি কওঁ, তেতিয়াহ'লে উল্লেখ কৰিব পাৰি যে ৰাতিপুৱা 7:30 বজাত মই আহি উপস্থিত হৈছিলোঁ, আৰু মই অহাৰ পিছে পিছে ঠিক 10-15 মিনিট পিছতে ফটাশিল আৰক্ষী থানাৰ এটা সজাতি দল আহিছে, আৰু সমান্তৰালভাৱে এই মুহূৰ্তত থকা তথ্য অনুযায়ী প্ৰায় 10 বজাৰ লগে লগে দণ্ডাধীশ আহি উপস্থিত হ'ব, আৰু দণ্ডাধীশৰ উপস্থিতিত মৃতদেহটো, যিহেতু মৃতদেহ বুলি ক'ব নোৱাৰি, এক প্ৰকাৰ যিটো দেহ আছে, যিগৰাকী নৰকংকাল আছে মহিলাগৰাকীৰ পূৰ্ণিমা দেহ, সেই নৰকংকালটো লৈ যাব, তাৰে পিছতে ভেন আহিব, ডেড বডি ভেন, ৰিকভাৰী ভেন আহিব, তাৰ ভেনত উঠাই মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটী মেডিকেল কলেজলৈকে প্ৰেৰণ কৰিব। কিন্তু যদি চোৱা যায় দণ্ডাধীশৰ যদি কথা কওঁ, যিহেতু তেখেতসকলৰ কৰ্তব্য 10 বজাৰ পৰা আৰম্ভ হয় আৰু বাৰ অনুযায়ী বেলেগ বেলেগ দণ্ডাধীশ থাকে, পূৰ্বৰ যদি কথা উল্লেখ কৰোঁ তেতিয়াহ'লে পূৰ্বতে প্ৰত্যেক বা যিটো ৰাজচক্ৰৰ অন্তৰ্গত হয় সেই ৰাজচক্ৰৰ বিষয়াগৰাকী বা সেইগৰাকী দণ্ডাধীশ আহি উপস্থিত হৈছিলে। এতিয়া নতুন নিয়ম অনুযায়ী প্ৰতিটো বাৰতে পৃথকে পৃথকে বহুকেইজন দণ্ডাধীশ থাকে, তেখেতসকলৰ কোনোবা এজন আজি যিহেতু সোমবাৰ, সোমবাৰো যিগৰাকী ভাগত পৰে 10 বজাৰ পিছতে সেইগৰাকী আহি উপস্থিত হ'ব, আৰু দণ্ডাধীশ উপস্থিত হোৱাৰ লগে লগে যি ফটাশিল থানাৰ ইতিমধ্যে আৰক্ষীৰ উচ্চপদস্থ বিষয়াসকল আহিছে, তেখেতসকলৰ উপস্থিতিত নৰকংকালটো লৈ যোৱা হ'ব। আৰু এই গোটেই ঘটনাটো যদি চোৱা যায় গুৱাহাটী মহানগৰীৰ পশ্চিম জ্যোতিকুছিৰ ঢপলীয়াত সংঘটিত হৈছিলে, প্ৰায় 3.5 মাহ বুলি সন্দেহ কৰা হৈছে। যোৱাকালি নিশাৰ ভাগত 2টাকৈ ফৰেনচিকৰ দল আহিছিলে আৰু সকলো তথ্য পাতি সংগ্ৰহ কৰিছিলে। এতিয়া যি কওঁ এই গোটেই ঘটনাৰ কথা কেনেকৈ পোহৰলৈকে আহিলে, তেতিয়াহ'লে উল্লেখ কৰিব পাৰি যে যোৱাকালি যিগৰাকী মানসিকভাৱে ভাৰসাম্য হেৰুৱা বুলি বা সন্তুলিত অৱস্থাত নাই বুলি পুত্ৰগৰাকীৰ কথা কোৱা হৈছে, সেই পুত্ৰগৰাকী ৰাজপথত খোজকাঢ়ি আছিলে, তেনে সময়তে ৰাজপথেৰে এগৰাকী প্ৰাক্তন আৰক্ষী বিষয়া গৈ আছিলে, যাই থকা সময়ত দিলে যে মাৰ কি খবৰ, তেতিয়া তেওঁ কৈছিলে মা বাবাৰ ওচৰত গ'ল নহয়, আজি বহুদিনে হ'ল, তেনেকৈ কোৱাৰ পিছত তেওঁ তাৰ সেইটোৰ যি সম্বন্ধীয় মমায়েক আছে তেখেতসকলে VIP লাল গণেশৰ VIP থাকে, তেওঁৰ লগত যোগাযোগ কৰিলে, আৰু যোগাযোগ কৰাৰ পিছত তেখেতসকল আহি উপস্থিত হ'ল, কিন্তু তেখেতসকল আহি উপস্থিত হোৱাৰ লগে লগে ভিতৰ ভাগত প্ৰৱেশ কৰিব দিয়া হোৱা নাছিলে। পৰৱৰ্তী পৰ্যায়ত সেই মমায়েকগৰাকীয়ে ফটাশিল আৰক্ষী থানাৰ লগত যোগাযোগ কৰিলে, ফটাশিল আৰক্ষী থানাৰ সজাতি দল আহিলে, দল অহাৰ পিছত বলপূৰ্বকভাৱে ভিতৰ ভাগত প্ৰৱেশ কৰিলে, আৰু প্ৰৱেশ কৰাৰ পিছতে গোটেই কথা পোহৰলৈকে আহিলে যে মৃতদেহটো প্ৰায় উৱলি যোৱাৰ সমান্তৰালভাৱে নৰকংকাল ওলাই গৈছে, আৰু সমান্তৰালভাৱে সেই স্থানতে এই সন্তানগৰাকী যিগৰাকী পূৰ্ণিমা দেৱ মৃতদেহ আছিলে, তেওঁৰ সন্তান আছিলে, সেই সন্তান জয়দেৱ দে একেলগে অৱস্থান কৰি আছিলে, একেটা কঠালিতে আছিলে, বিগত এনেধৰণৰ দুৰ্গন্ধ ওলাইছিলে, তৎসত্বেও তেওঁ একেলগে আছিলে, আৰু তেওঁ প্ৰত্যেক দিনে খাদ্য আনিব গৈছিলে। খাদ্য অনাৰ সময়ত ৰাজপথত থকা লোকসকলে সুধিছিলে যে আপুনি এই খাদ্য কাৰ কাৰণে আনিছিলে, তেতিয়া তেওঁ উল্লেখ কৰিছিলে যে মই মাতৃৰ বাবে খানা আনিছো, ঘৰত নবনাওঁ যিহেতু ময়ো বিয়া বাৰু কৰোৱা নাই, মাতৃ অসুখীয়া, এনেধৰণৰ কথা কৈছিলে, ৰাইজক প্ৰতি অন্যায় আছিলে। আৰু এইখিনি মুহূৰ্ততে জয়ন্ত আৰু দুটামান কথা সংলগ্ন কৰি দিব বিচাৰিছো যে মাতৃগৰাকী বিচনাত উলি যোৱা পৰ্যন্ত কাষতে একেবাৰে গাতে এটা মন্দিৰ লাগি আছে, নামঘৰ লাগি আছে, সেই নামঘৰলৈকে ৰাতিপুৱা গধূলি নাম ধৰে বা ভাদ মাহত ভাদমহীয়া নাম ধৰা হৈছিলে, লক্ষ্মী পূজা গৈছিলে, সৰস্বতী পূজা গৈছিলে, বিভিন্ন ধৰণৰ পূজা অনুষ্ঠিত হৈ থাকে, বা মন্দিৰত শংকৰদেৱৰ তিথি অনুষ্ঠিত হয়, মাধৱদেৱৰ তিথি অনুষ্ঠিত হয়, তাৰ পৰিপ্ৰেক্ষিততো কিন্তু মন্দিৰ কৰ্তৃপক্ষে কোনো ধৰণৰ গুৰুত্ব নিদিয়াটো কিন্তু সমাজখনৰ স্খলন ব্যৱস্থাৰ ওপৰত কিন্তু প্ৰশ্ন উঠিছে। তাৰ বিপৰীতে আৰু যদি দুটা কথা তাত সংলগ্ন কৰি দিওঁ যে এইগৰাকী জয়দেৱ দেহ পইচা ক'ত পাইছিলে বা ধন ক'ত পাইছিলে, তেখেতে খোৱা লোৱা কৰিবৰ বাবে হওক বা মাতৃক চোৱাচিতা কৰিবৰ বাবে, তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে জয়দেৱ দেহ যিগৰাকী পিতৃ আছিলে, পিতৃগৰাকী আছিলে ৰেলৱে বিভাগৰ দ্বিতীয় পৰ্যায়ৰ কৰ্মচাৰী, আৰু সেই দ্বিতীয় পৰ্যায়ৰ কৰ্মচাৰী হোৱা হেতুকে পেঞ্চন প্ৰায় 50,000 টকাতকৈ অধিক লাভ কৰিছিলে, আৰু সেই টকা সোমাইছিলে মাতৃ পূৰ্ণিমা দেৰ যি বেংক একাউণ্ট আছে, সেই জ্যোতিকুছিৰ থকা SBI বেংক একাউণ্টত সোমাইছিলে, আৰু তেওঁৰ হাতত ATM কাৰ্ড আছিলে। জয়দেৱ যদি চোৱা যায় যদিও মানসিকভাৱে ভাৰসাম্য হেৰুৱা বুলি আৰক্ষীৰ ফালৰ পৰা কোৱা হৈছে, কিন্তু তেওঁ ধন উলিয়াব জানিছিলে, টকা উলিয়াব জানিছিলে, ATM ব্যৱহাৰ কৰিব জানিছিলে, পাছবুক ব্যৱহাৰ কৰিব জানিছিলে, সেই টকা উলিয়াই তেখেতে ৰাজপথেৰে যেতিয়া আহে তেওঁ খাদ্য ক্ৰয় কৰি আনিছিলে, আৰু খাদ্য কোনোদিন ঘৰত বনোৱা নাছিলে, খাদ্য ক্ৰয় কৰি আনি তেখেতে খোৱা লোৱা কৰাৰ ব্যৱস্থা কৰিছিলে। আৰু সমান্তৰালভাৱে কালি যেতিয়া আমি সন্ধিয়া সেই স্থানত আহি উপস্থিত হৈছিলোঁ, তেতিয়া দেখিছিলোঁ যে ভিতৰ ভাগলৈ যাবলৈ কোনো ধৰণৰ এক প্ৰকাৰ গভীৰ দাঠৰণ্য বুলি ক'ব পাৰি, নামঘৰৰ কাষত থকা ঘৰটোৱে যদি একেবাৰে গভীৰ দাঠৰণ্য বুলি ক'ব পাৰি, সেই দাঠৰণ্যলৈকে প্ৰৱেশ কৰাৰ বাবে আৰক্ষীয়ে দা, কুঠাৰ, কাঁচি সকলো ব্যৱহাৰ কৰিব লগা হৈছে। তাত বৰলৰ বাঁহ আছিলে, সাপৰ বাঁহ আছিলে, আৰু সমান্তৰালভাৱে বিভিন্ন কীট পতংগৰ বাঁহ থকা দেখিবলৈ পোৱা গৈছিলে। সেইসমূহ বাঁহ ভাঙিহে প্ৰৱেশ কৰা পৰিলক্ষিত হ'ল। আৰু এইখিনি মুহূৰ্তত যেনে পুনৰ উল্লেখ কৰিম যে নিশাৰ ভাগত বাতৰি সম্প্ৰচাৰ কৰোঁতে আমিয়ে সেই খবৰটো দিছিলোঁ যে গছৰ ফল গছতে লাগি ডালে ডালে লাগি থাকিলে, লমালমে লাগি থাকিলে, সেই ফল তাতে সৰি গ'ল, পকি গ'ল, কিন্তু খোৱা মানুহ নাছিলে, সেই বাসগৃহটোৰ তেনেধৰণৰ এটা অৱস্থা।
যিফালে চোৱা যায় সিফালে ভৰপূৰ হৈ আছে নাৰিকলৰ গছ, তামোলৰ গছ, নৰসিংহৰ গছ, ভেদাইলতাৰ গছ, বিভিন্ন ধৰণৰ বনজ যিসমূহ আমাক খাদ্যৰ বাবে প্ৰয়োজন তেনেকুৱা ধৰণৰ গছসমূহ তাতে লমালমে লাগি আছে, খোৱা মানুহ নহ'ল এক প্ৰকাৰ। সেইসমূহ বাকী স্থানীয় লোকে আৰু কি সন্দেহ প্ৰকাশ কৰিছে? তিনিমাহ পূৰ্বে মৃত্যু হোৱাৰ যিহেতু অনুমান কৰা হৈছে, বৃদ্ধাগৰাকী খাবলৈ নাপায় নে কোনো ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰিল, এই সন্দৰ্ভত কিবা সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে? হয় চাওক জয়ন্ত, সেই সন্দৰ্ভত আৰু দুটা দিশ আছে। তেতিয়াহ'লে উল্লেখ কৰিম যে পিতৃগৰাকীৰ মৃত্যু হোৱাৰ পিছৰে পৰা তিনি বছৰ পূৰ্বে তিনি বছৰৰ পূৰ্বে পিতৃগৰাকীৰ মৃত্যু হৈছিল আৰু মৃত্যু হোৱাৰ পিছতে মাতৃগৰাকী অৱহেলিত হোৱাৰ কথা কিন্তু স্থানীয় লোকে প্ৰথম পৰ্যায়তে উল্লেখ কৰিছে। যদি মাতৃগৰাকী কোনো ওচৰ চুবুৰীয়া কথা পাতিব বিচাৰে, এই সন্তানগৰাকীয়ে কাৰো লগত কথা পাতিব নিদিয়ে, তেখেতে যেতিয়া ওলাই যায় বাহিৰৰ গেটত তলা লগাই থৈ যায় বুলি কালি নিশাৰ ভাগত ইয়াৰ স্থানীয় লোকসকলে উল্লেখ কৰিছে। আৰু আপুনি যিটো কথা উল্লেখ কৰিছে যে ওচৰ চুবুৰীয়াই হওক বা কিয় কি ধৰণৰ সন্দেহ কৰিছে, তেতিয়া আৰক্ষীৰ পৰা সন্দেহ কৰা হৈছে যে হত্যাকাণ্ড কিন্তু কোনো কাৰণতে নহয় বুলি আৰক্ষীৰ প্ৰাথমিক পৰ্যায়তে উল্লেখ কৰিছে। হয়তো মাতৃগৰাকীয়ে অসুখীয়া হৈছিলে, 70 বছৰৰ ঊৰ্ধৰ হৈছিলে আৰু তেখেতে হয়তো ৰোগীয়া হৈ গৈছিলে, যাৰ ফলত চিকিৎসাৰ পৰা বঞ্চিত হৈছে। আৰু এটা সন্দেহ কৰা হৈছে যে এইগৰাকীৰ মৃত্যু হয়তো খোৱা বোৱাটো কিছু হয়তো তেখেতে বঞ্চিত হৈছে, যাৰ ফলত খোৱাৰ অভাৱৰ বাবে হয়তো এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। আৰু ৰোগীয়া হোৱাৰ বাবে বা দুৰ্বল হৈ গৈছিলে যিহেতু 70 বছৰৰ পিছত, সেই ৰোগীয়া হোৱাৰ পিছত তেখেতে এনেধৰণৰ এটা পৰ্যায়লৈকে গৈছিলে য'ত খাব নাপায়, হয়তো তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। আৰু আপুনি কিছু সময় পূৰ্বে উল্লেখ কৰিছিলে যে যোৰহাটৰ কথা, মঙলদৈৰ কথা, তাত আৰু এটা মই ঘটনা সংলগ্ন কৰি দিব বিচাৰিছো যে এনেকুৱা ধৰণৰ ঘটনা গুৱাহাটী মহানগৰীৰ 6 মাইলত সংঘটিত হৈছিলে 2023 চনত, য'ত এগৰাকী তেওঁ যদি চোৱা যায় মানসিকভাৱে ভাৰসাম্য হেৰুৱা যুৱতী আছিলে ছোৱালীগৰাকী, আৰু মাতৃগৰাকী নিথতে সন্মুখত পৰি ৰৈছিলে, নৰকংকাল সদৃশ পৰিৱেশ সৃষ্টি হৈ গৈছিলে। সন্মুখৰে যদি চোৱা যায় প্ৰায় দৈনিক তাতে শতাধিক লোকে কাম কৰে কিন্তু কোনো ধৰণৰ কোনো কাকো চাবৰ বাবে আহৰি হোৱা নাছিলে। এক প্ৰকাৰ যোৱাকালি আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলো তাত বিভিন্নজনে কমেণ্ট ছেকশ্যনত উল্লেখ কৰিছিলে যে গাঁৱৰ সমাজ আৰু মহানগৰীৰ সমাজত কোনোবাখিনি পাৰ্থক্য আছে। এনেকুৱা ধৰণৰ যদি ঘটনা সংঘটিত হৈ আহে তেতিয়াহ'লে কিন্তু সমাজ ব্যৱস্থাৰ ওপৰতো কিন্তু প্ৰশ্ন আহি পৰিছে। আৰু সমান্তৰালভাৱে এই মুহূৰ্তত যিসকল দৰ্শকে নিউজ18 অসম নৰ্থ ইষ্ট চাই আছে তেখেতসকলৰ প্ৰতি আমাৰ এটা আহ্বান থাকিব, অনুৰোধ থাকিব, যদি আপোনালোকৰ ওচৰ চুবুৰীয়াতো এনেকুৱা ধৰণৰ ঘটনা আছে বা কোনো লোকে যি বহুদিন ধৰি ওলাই অহা নাই, তেতিয়াহ'লে আপোনালোকে চৰকাৰ প্ৰশাসনৰ সহযোগত বা ৰাইজৰ সহযোগত এবাৰ আপোনালোকে দৰ্শন কৰক, যাতে এনেকুৱা ধৰণৰ ঘটনা গুৱাহাটী মহানগৰীতে নহয় অসমত যাতে দ্বিতীয়টো হ'ব নালাগে, সেই কিন্তু আমাৰ এটা বিশেষ আহ্বান থাকিব, জনসাধাৰণৰ প্ৰতি ৰাইজৰ প্ৰতি অনুৰোধ থাকিব এই ধৰণৰ। কিন্তু এই ঘটনাই প্ৰতিয়মন কৰিলে যে ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ সমাজ ব্যৱস্থাৰ লগতে কি ধৰণৰ এক প্ৰকাৰ স্খলন ঘটিছে বা এগৰাকী নশ্বৰ দেহৰ লগত একেলগে শুই শুই নৰকংকাল পৰ্যন্ত সৃষ্টি হৈ গ'ল। মানুহ এজন পচি যেতিয়া নৰকংকাল হ'ব লগা হয় তাক তেতিয়া 3 মাহতকৈ অধিক সময় লাগে, আৰু যেতিয়া মৃত হয় মৃত হোৱাৰ 3 দিনৰ পৰা 7 দিনলৈকে অত্যন্ত দুৰ্গন্ধ ওলায়, যি দুৰ্গন্ধ বহুত সেই দুৰ্গন্ধৰ সৈতে একেলগে এখন বিচনাত এজন মানসিকভাৱে অসুস্থ পুত্ৰ বা ৰোগীয়ে মাতৃৰ সৈতে মৃতদেহৰ সৈতে 3 মাহ সময় কটালে, স্থানীয় লোকে গমেই পোৱা নাছিল আৰু এই ঘটনা এতিয়া সন্মুখলৈ আহিছে। স্বাভাৱিকতে তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে, গভীৰ ৰহস্য সোমাই আছে সমগ্ৰ ঘটনাৰ আঁৰত। মনোদন্তৰ পৰীক্ষাৰ প্ৰতিবেদনে হয়তো বহু দিশ উন্মোচন কৰিব। উৎপল, আপুনি দৃষ্টি ৰাখিব, এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। নিশা ঘোষণা কৰা হ'ল অসমৰ 4 সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ নাম। সেই অনুসৰি চামগুৰিত প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে সাংসদ ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনক। ইপিনে ছিদলি সমষ্টিত সঞ্জীৱ ৱাৰীক দিয়া হৈছে প্ৰাৰ্থিত্ব। বঙাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহা প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগতে ধলাই সমষ্টিত ধ্ৰুৱজ্যোতি পুৰকাষ্ঠক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে। আনহাতে এতিয়াও চূড়ান্ত হোৱা নাই বিহালী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী। বিহালী সমষ্টিৰ প্ৰাৰ্থীক লৈ মিত্ৰ দলৰে সহমতত উপনীত হ'ব পৰা নাই কংগ্ৰেছ। আপোনালোক সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ দলৰ শীৰ্ষ নেতৃবৃন্দ অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডাঙৰীয়া, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়া, ৰকিবুল হুছেইন ডাঙৰীয়াকে আদি কৰি সকলোখিনি আমাৰ অসম প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতৃবৃন্দ, লগতে ভাৰতীয় জাতীয় কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব আমাৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া, ছোনিয়া গান্ধী ডাঙৰীয়ানী, ৰাহুল গান্ধী ডাঙৰীয়া, প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী, জিতেন্দ্ৰ সিং ডাঙৰীয়া আৰু পৃথ্বীৰাজ ছাত্ৰী ডাঙৰীয়া, মই তেখেতসকলৰ প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ মোক সুযোগ দিয়াৰ বাবে, আগন্তুক নিৰ্বাচনী যুঁজখনত অৱতীৰ্ণ কৰোৱাৰ কাৰণে, আৰু মোৰ বিশ্বাস ৰাইজে মোক বাছি ল'ব, এইটোৱে মোৰ বিশ্বাস। আৰু
আগন্তুক যুঁজখনত আমি জয়ী হবলৈ সক্ষম হ'ম। গোটেইকেইজন প্ৰাৰ্থীৰ ক্ষেত্ৰত আমি বিভিন্ন পৰ্যায়ত আমি দলৰ আমাৰ যিকেইখন কমিটি আছিলে সেই কমিটি আলোচনা কৰি যিটো পৰামৰ্শ দিছিলে সেই পৰামৰ্শৰ মতেই আমি এ আই চি চিলৈ প্ৰস্তাৱ দিছিলোঁ আৰু এ আই চি চি আজি আমাৰ প্ৰস্তাৱ মতেই ঘোষণা কৰাৰ কাৰণে মই আমাৰ এ আই চি চি সভাপতি মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়া আমাৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ বিৰোধী দলৰ প্ৰতি ৰাহুল গান্ধী ডাঙৰীয়াক মই আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। বিহালী সমষ্টিটো যদি আমি এলায়েন্সক এৰি দিওঁ তেতিয়াহ'লে আমি ঘোষণা কৰিব নোৱাৰোঁ। সেইকাৰণে এতিয়ালৈকে বিহালী সমষ্টিটোৰ ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত হোৱা নাই। কালিলৈ অখিল গগৈ ডাঙৰীয়াই আৰু আমাৰ লুইন গগৈ ডাঙৰীয়াই এ আই চি চিৰ লগত প্ৰত্যক্ষভাৱে কথা পাতি আছে। কালিলৈ দিনটোৰ ভিতৰত তেখেতসকল দুজনে কথা পাতি এই সিদ্ধান্তটো ৰাজহুৱা কৰিব। মই নাথাকোঁ, মই শিলচৰ যাম। গতিকে আমাৰ যি চাৰিটাক আমি প্ৰথমৰ পৰাই টাৰ্গেট কৰিছিলোঁ যে আমিয়ে খেলিম, ইটোত আমি আগৰ পৰাই আপোনালোকেও জানে যে আমাৰো ডিমাণ্ড আছে আৰু বিৰোধী ঐক্য মঞ্চৰো ডিমাণ্ড আছে। সেইকাৰণে সিটোত আমাৰ সাধাৰণ সম্পাদক লুইন গগৈ ডাঙৰীয়া, আমাৰ ৰাইজৰ দলৰ সভাপতি আৰু আমাৰ অজিত ভূঞা ডাঙৰীয়া, সুপ্ৰকাশ তালুকদাৰ ডাঙৰীয়া আৰু জে এম কাঠাৰ ডাঙৰীয়া এই পাঁচগৰাকীয়ে ডাইৰেক্টলি কথা পাতিছে আৰু সেইটো মোৰ বিশ্বাস যে কালিলৈ দুপৰীয়া ভাগলৈকে আমি সিদ্ধান্তটো পাই যাম। এইটো স্বাভাৱিক, এইটোতো আমাৰ দলৰ সৌন্দৰ্য। আমাৰ দলৰ প্ৰতিগৰাকী কৰ্মী দলৰ চিম্বলটোক যিমান ভাল পায় সেইটোতো অপৰাধ হ'ব নোৱাৰে। দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীসকলৰ কাৰণে দলৰ তৃণমূল কৰ্মীসকলে জোৰ দিয়াটো, হেঁচা দিয়াটো এইটোতো ভুল হ'ব নোৱাৰে। আৰু চবেই জানে চব দলে বিচাৰে নিজৰ দলটোক অগ্ৰাধিকাৰ দিব লাগে। আকৌ আমি নেতাসকলে চাব লাগিব 26ত আমি মূল লক্ষ্য, উপনিৰ্বাচনত আমি ইমান জোৰ কিয় দিছোঁ, যে উপনিৰ্বাচনৰ মাজেদি জনসাধাৰণৰ ভাৱ চিন্তা চৰ্চাক আমি সন্মুখলৈ আনিব লাগিব ৰাজ্যবাসী। আজি বজেন সিনহা ডাঙৰীয়া অকল এজন অৱসৰপ্ৰাপ্ত বিষয়া নহয়, অবিভক্ত গোৱালপাৰা জিলা আছুৰ প্ৰেচিডেণ্ট আছিলে, পদু অসম ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক আছিলে। আনকি ফণীভূষণ চৌধুৰী ডাঙৰীয়া যেতিয়া হাইস্কুলত শিক্ষকতা কৰি আছিলে, আপোনালোকে সুধিব ফণীভূষণ চৌধুৰী ডাঙৰীয়া, তেখেতক এম এল এ খেলিবলৈ মাতি অনা মানুহজনৰ নামেই হৈছে কি কয় বজেনজিৎ সিনহা ডাঙৰীয়া। গতিকে আমি এনেকুৱা এতিয়া আমাৰ তানজিল আহি পাইছে, এই তানজিলক আলোচনা দিয়া। তানজিল কোনোবাই ক'ব পাৰে ৰকিবুলোচনৰ পুত্ৰ, হয় ৰকিবুলোচনৰ পুত্ৰ, কিন্তু এইটো বয়সত যিমান দিন দলক দিছে, দলৰ প্ৰতি উচৰ্গিত মনোভাৱেৰে ৰাষ্ট্ৰীয় পৰ্যায়ত এন এছ ৱাই কৰি আছে, এজন যুৱনেতাক প্ৰাৰ্থিত্ব দিছোঁ আৰু বেলেগে বিচৰাও নাই। মই সুখী এটা কাৰণে হৈছো যে মই নিজৰ কাৰণে নহয় এজন কংগ্ৰেছ কৰ্মী হিচাপে মই সুখী হৈছো যে আমাৰ ইয়াত যোনে কাম কৰে তেওঁ এটা গিফ্ট পায়, কোনোবা আগতে পায় বা কোনোবা পিছতে পায়, কিন্তু পায় আমাৰ পাৰ্টিত। মই গিফ্ট পোৱা নাই, কংগ্ৰেছ কৰ্মী এজনে গিফ্ট পাইছে। এইবাৰ আমাৰ মূল উদ্দেশ্যটো হৈছে বিজেপিৰ যোনখিনি ভয় ভাবুকি দিছে আমাৰ চামগুৰিবাসী ৰাইজৰ বিভিন্ন চাকৰিয়ালক বেলেগ, অংগনবাদী আমাৰ বাইদেউক বেলেগ, যাক যেনেকে পাইছে সেই ভয়টো দিছে, সেই ভয়টো শেষ কৰাটোৱে আমাৰ মূল দায়িত্ব হ'ব। চাওক, অপজিচনে আমাৰ চামগুৰিত নিৰ্বাচনৰ আগলৈকে জিকি থাকে, নিৰ্বাচনৰ পাছত যেতিয়া ভোট গ্ৰহণ হয়, ভোট কাউণ্ট হয়, তাত কংগ্ৰেছে জিকে। সেইটো আপোনালোকে আমাৰ বেয়া দিনতে চাওক, 16ত চাওক বা 21ত চাওক, আৰু হৈ যোৱা আমাৰ লোকসভা নিৰ্বাচনতে চাওক, তাত কংগ্ৰেছ জিকিছে। কিন্তু সমষ্টি কেন্দ্ৰিক উন্নয়নতকে আপোনালোকৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিৰ বাবে এবাৰ আপোনালোক হৰাটো নিশ্চিত বুলি ক'ব বিচাৰে তেখেতে। কোনে? দীপৰ ৰঞ্জন শৰ্মাই। আৰে, আমি প্ৰকৃতভাৱে চামগুৰিৰ আমি সন্তান, আমি চামগুৰিহে হয়। চামগুৰিত আমাক যদি হেৰাই হৰাব আহিছে, তাৰমানে কি চামগুৰি হৰাব আহিছে নেকি? আমি সন্তান হয় চামগুৰিৰ, আমি কি কথা ক'ব আহিছে? মানে আমাক যে এগেইনষ্ট কৰি আছে, মানে চামগুৰি এগেইনষ্ট কৰি আছে নেকি?
কেবাখনো সংঘাতো সৃষ্টি হৈছে, সংঘাত কিয় সৃষ্টি হৈছে? তেওঁলোক হাৰিব। আৰু ইফালে আজি ঘোষণা কৰা হ'ব বঙাইগাঁৱৰ অগপ প্ৰাৰ্থীৰ নাম। আজি দলৰ সভাপতি অতুল বৰাই আনুষ্ঠানিকভাৱে ঘোষণা কৰিব প্ৰাৰ্থীৰ নাম। বঙাইগাঁও সমষ্টিৰ প্ৰাৰ্থী হ'ব সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী। অৱশ্যে উল্লেখযোগ্য যে দেওবাৰে নিশা অসম বিধানসভাৰ অগপৰ সভাকক্ষত অনুষ্ঠিত কেন্দ্ৰীয় কমিটিৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। দলৰ কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ সভাপতিত্বত অনুষ্ঠিত বৈঠকত নিৰ্বাচন কমিটিৰ অধ্যক্ষ ভূপেন ৰয়সহ কেইবাগৰাকীও নেতাৰ উপস্থিতিত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। দীপ্তিময়ী চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ ইতিমধ্যে ধুমুহা বলি আছে বঙাইগাঁও অগপত। বঙাইগাঁও অগপত ইতিমধ্যে সংঘাত স্পষ্ট হৈ পৰিছে। 34গৰাকীকৈ অগপৰ নেতাই ইতিমধ্যে দল ত্যাগ কৰিছে আৰু অৱশেষত দীপ্তিময় চৌধুৰীৰ নামেই চূড়ান্ত কৰা হয় বৈঠকত। আজি আনুষ্ঠানিকভাৱে অতুল বৰাই ঘোষণা কৰিব বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম। দীপ্তিময় চৌধুৰীৰ নাম ঘোষণা কৰিব আনুষ্ঠানিকভাৱে। আমাৰ প্ৰিপেৰেশ্যন প্ৰস্তুতি সম্পূৰ্ণ হৈছে। আজি বঙাইগাঁৱৰ ক্ষেত্ৰত আমাৰ বঙাইগাঁৱৰ যিখন বিধান পৰিষদ তেখেতসকলে বহিলে, তেখেতসকলৰ প্ৰস্তাৱ আনি ইয়াত দিছে আৰু সেই প্ৰস্তাৱৰ ওপৰত আমি আলোচনা কৰিছোঁ। অহাকালিৰ ভিতৰত আমি সিদ্ধান্ত ল'ম। বঙাইগাঁৱততো 8 বাৰ আমি নিৰ্বাচনত জিকিছোঁ একেধাৰে। এতিয়া তাৰ প্ৰাৰ্থীজনেই আমাৰ সাংসদ হৈ আছে। গতিকে বঙাইগাঁৱত নিশ্চয় ৰাইজৰ সঁহাৰি আমাৰ পক্ষত আছে, আমি সেইটো নিশ্চিত। সকলোবিলাক সমষ্টিতে প্ৰাৰ্থিত্ব ঘোষণা সময়ত 2-1 অসন্তুষ্টি থাকে হৈছে। গতিকে সেই অসন্তুষ্টিবিলাক আমি সন্তুষ্টিলৈ আনিবলৈ চেষ্টা কৰি আছোঁ। আমাৰ প্ৰাৰ্থী আমি যুগুত কৰি আমাৰ দলৰ কাৰ্যকৰী সভাপতি ডাঙৰীয়াৰ হাতত আমি অৰ্পণ কৰিছোঁ। তেখেতে ঘোষণা কৰিব, গতিকে মই আৰু নামটো মই ক'লেতো ঘোষণা কৰাই। ৰাইজে গমেই পাইছে যে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰী আপোনালোকৰ প্ৰাৰ্থী হ'ব নাই, তেনেধৰণৰ ৰাইজে এটা ধাৰণা কৰি লৈছে, ৰাইজে ধাৰণা কৰি লৈছে। আৰু আমি অনুৰোধ কৰিছোঁ সকলোকে, দল যিহেতু তেওঁলোকে সকলোৱে কষ্ট কৰি দলটো আমাৰ কৰিছে, গতিকে এই মুহূৰ্তত নিৰ্বাচনৰ সময়ত হয় আশা কৰাটো স্বাভাৱিক, আৰু বিশেষকৈ উপ নিৰ্বাচন আচলতে বিশেষকৈ চৰকাৰী পক্ষৰ যদি মানে প্ৰাৰ্থী বা নিৰ্বাচন খেলিবলগীয়া হয় চৰকাৰ পক্ষৰ ফালৰ পৰা কোনোবা প্ৰাৰ্থীয়ে, কিন্তু বেছি আশা থাকে যে এইটোত আৰু জিকাটো নিশ্চিত। গতিকে অলপ মন ক্ষুণ্ণ হয়, ৰাইজে যিটো বিচাৰে সেইধৰণে ৰাইজৰ লগত আমি মিলা প্ৰীতিৰে চলি আছোঁ। ভোটাৰ ৰাইজৰ লগত, বঙাইগাঁৱৰ ৰাইজৰ লগত আমাৰ কোনো ধৰণৰ সংঘাত নাই। গতিকে আমি আচলতে আমাৰ পূৰ্বৰ বিধায়ক ফণীভূষণ চৌধুৰী ডাঙৰীয়া বৰ্তমানৰ সাংসদ, তেখেতক আমি বিধায়ক বুলিও নাভাবোঁ, সাংসদ বুলিও নাভাবোঁ, কাৰণ তেখেত সকলোৰে মাজত চলি ফুৰি থাকেতো। গতিকে তেখেতৰ ঘৰৰ মানুহ বুলিয়ে ভাবে, ঘৰৰ মানুহ বুলিয়েই ভাবোঁ, আৰু সেইকাৰণে তেখেতৰ মানে লগত চলিব ৰাইজে বিচাৰে। উল্লেখযোগ্য যে উপ নিৰ্বাচনৰ প্ৰাক্ষণত বঙাইগাঁও গপত তীব্ৰতৰ হৈছে প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাত। প্ৰাৰ্থিত্বক লৈ আৰম্ভ হোৱা সংঘাতৰ পাছতে খহিছে অগপৰ দুৰ্গ। নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰিলে বঙাইগাঁও অগপৰ জিলা সভাপতি বিজয় সিংহ আৰু সাধাৰণ সম্পাদক শৈলেন চৰকাৰে। ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে বিষুদগাৰ প্ৰকাশ কৰি জিলা সভাপতি সম্পাদকৰ লগতে দল ত্যাগ কৰিলে 34জন নেতাই। উপ নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰবল দাবীদাৰ আছিল সাধাৰণ সম্পাদক শৈলেন চৰকাৰ। টিকট বঞ্চিত হ'লে পূৰ্বেই নিৰ্দলীয়ভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল চৰকাৰে। ইপিনে ৰাইজৰ সৈতে আলোচনা কৰি অচিৰেই বঙাইগাঁৱৰ উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা সম্পৰ্কত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি মন্তব্য কৰে সদ্য পদত্যাগী জিলা সাধাৰণ সম্পাদক শৈলেন চৰকাৰে। লগতে ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে কেতবোৰ বিস্ফোৰক মন্তব্য পদত্যাগী জিলা সাধাৰণ সম্পাদকজনৰ। Presented by Italian olive oil aru bhejhojor gunere samriddha Jack olive oil body oil Jammu Kashmir nirbachanor pasot punor arambho hoise khontrakbadir akraman khobistare loi ahim live aro poroborti khondo
presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil live arot loisu eta somobanijik biroti tom tmt laga eitu my than still na hoy hosta hoy boss strong mane my than still সর্বোত্তম টি এম টি